এয়া হৈছে দক্ষিণ শালমাৰাৰ অন্তৰ্গত পাটাকাটা বজাৰৰ দৃশ্য। পাটাকাটা বজাৰ ব্ৰহ্মপুত্ৰ গৰাখহনীয়াৰ ফলত ইতিমধ্যে একেবাৰে ধ্বংস হৈ পৰিছে। আপোনালোকে চাই আছে পাটাকাটা দৃশ্য। স্থানীয় বিধায়ক ৱাজেদ আলী চৌধুৰী আৰু সাংসদ মৌলানা বদৰুদ্দিন আজমলৰ একেবাৰে কাণ সাৰ নিদিয়া এই বজাৰ একেবাৰে ধ্বংস হৈ পৰিছে কিছুদিনৰ ভিতৰত। যোৱা বছৰৰ পৰা এনেকৈয়ে ক্ৰমাৎ গৰাখহনীয়াৰ ফলত একেবাৰে শেষ হৈ পৰিছে পাটাকাটা বজাৰ। বন্ধুসকল, আপোনালোকে চাই আছে পাটাকাটা বজাৰৰ দৃশ্য। এই অঞ্চল যোৱা বছৰো ইমানেই ভাঙিছিল যে ভঙাৰ ফলত গোটেই বজাৰ একেবাৰে তছনছ হৈ পৰিছিল। এই বজাৰৰ চাৰিওফালে জনবসতি ঘনত্ব একেবাৰে বহুত আছিল, কিন্তু এই গৰাখহনীয়াৰ ফলত এতিয়া একেবাৰে হেৰেঙা হৈ পৰিছে। আপোনালোকে চাই আছে ব্ৰহ্মপুত্ৰ গৰাখহনীয়াৰ দৃশ্য আৰু পাটাকাটা বজাৰৰ দৃশ্য। এয়া হৈছে পাটাকাটা বজাৰ গৃহ। পাটাকাটা বজাৰ গৃহ এই মুহূৰ্তত নৈৰ গৰাখহনীয়াৰ কবলত পৰিছে আৰু এয়া হৈছে পাটাকাটাৰ দৃশ্য। বন্ধুসকল, আপোনালোকে চাই আছে পাটাকাটাৰ দৃশ্য। কাষতে মহাবাহু ব্ৰহ্মপুত্ৰ প্ৰবল গৰাখহনীয়াৰ ফলত একেবাৰে তছনছ হৈ পৰিছে পাটাকাটা বজাৰ। আগতে ধুবুৰী জিলাৰ অন্তৰ্গত আছিল যদিও দক্ষিণ শালমৰা মানিকাচৰ জিলাৰ গঠন হোৱাৰ পিছত এই অঞ্চল সেই জিলালৈ গুচি যায়। দক্ষিণ শালমৰা আৰু মানিকাচৰ জিলাৰ অন্তৰ্গত হৈ পৰে আৰু এইটো হৈছে দক্ষিণ শালমৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত পাটাকাটাৰ দৃশ্য। আৰু এই অঞ্চলৰ বিধায়ক হৈছে ৱাজেদ আলী চৌধুৰী, কংগ্ৰেছৰ বিধায়ক ৱাজেদ আলী চৌধুৰী আৰু এ আই ইউ ডি এফৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল।